বেকুনৰে যদি আপোনাৰ সবৰ লগে মই নমস্কাৰ জনাই আছোঁ। আপুনিবিলাক ক'ত পৰা আহি আছে? মোৰ হিচাপত আপুনিবিলাক মন্দিৰতে গৈছে, এতিয়া আহি আছে তাৰ পৰা। আহ, অলপ মই কেইটামান মানুহ লগত অলপ মিলি আছোঁ, অলপ সুধি আছোঁ। ইলেকশ্যন আহি আছে, তেতিয়া এইটো ইলেকশ্যনে বহুত কেণ্ডিডেট আহি আছে। তেতিয়া নিকামিন ছাৰ্বি আহি কিনি গ'ল। তেতিয়া আপোনাৰবিলাকৰ মনৰ কথাটো অলপ মই জানিম বুলি আপোনাক ইয়াতে এক দুইটা কথা সুধি আছোঁ। তেতিয়া আপুনি অলপ এক দুই লাইন কওক, মানে কোন কেণ্ডিডেটটো আপোনাৰ হিচাপতে ভাল আছে, কি ডেভেলপ কৰিব, এনেকৈ আপোনাৰ অলপ কৈ দিয়ক। আমি মিকাম ছাৰৰে আমি জিদাই দিব এইটো মিকাম ছাৰে আহি কিনি এইটো আমি বহুত ভাল পাইছে, ৰাস্তা ঘাট ভাল হৈছে। এইটো আমি আমাৰ মিকাম ছাৰে আহি কিনি চাকৰি বাকৰি ঘূৰি আছে কিছু মানুহ, এইটো আমি বহুত ভাল পাইছে। তাৰ কাৰণে আমি বহুত তাৰ নাম লৈছে। এইটো আকৌ আৰু তাৰাৰে জিদাই দিব আমি মিকাম ছাৰৰে।